চৌদিশে এতিয়া লোকসভা নির্বাচনৰ প্ৰচাৰৰ জোৱাৰ। এই নির্বাচনী জোৱাৰৰ সময়তেই দৰং উদালগুৰি সমষ্টিৰ কংগ্ৰেছ পাৰ্টি মাধৱ ৰাজবংশীক বিজেপিৰ দামী কেণ্ডিডেট আখ্যা দিলে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই। বিধায়ক দিগন্ত কলিতাৰ মতে বিজেপিৰ কথা মতেই টিকট পালে মাধৱ ৰাজবংশীয়ে। এই বিষয়টোক লৈ নিউজ এইটিনৰ ভাইৰেল প্ৰশ্ন কৰা হ'ল পোনপটীয়াকৈ কংগ্ৰেছ পাৰ্টী মাধৱ ৰাজবংশীক। দিগন্ত কলিতাৰ লগত বা দিলীপ শইকীয়াৰ লগত মুখচুপতি মাৰিবলৈ নিৰ্বাচন খেলোৱা নাই। মই নিৰ্বাচন খেলিছোঁ জাতীয় কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে নিৰ্বাচনত জিকিবলৈ। তেওঁলোকে কি কয় তেওঁলোকৰ ষ্টেণ্ডাৰ্ডত কৈ থাকিব, মোৰ ষ্টেণ্ডাৰ্ডত এইবিলাক নাই। মই কংগ্ৰেছ দলৰ প্ৰাৰ্থী, কোনে তেওঁলোকক ইনফৰ্মেশ্যন দিছে তেওঁলোকক সুধিব। আৰু এইবিলাক মানুহৰ যাৰ যিটো ষ্টেণ্ডাৰ্ড কথাবিলাকো সেই ষ্টেণ্ডাৰ্ডতে কয়। গতিকে মোৰ ইয়াৰ একো ৰিয়েকশ্যন নাই, মোৰ হাঁহি উঠে এইবিলাক কথা শুনিলে। ক'ত কি প্ৰভাৱ পেলাব দিগন্ত কলিতাৰ কথাত? একো প্ৰভাৱ নাই ক'তো। ই মোৰ ব্ৰাদাৰ হয়, তাৰ উন্নতি কামনা কৰোঁ মই। দিলীপ শইকীয়াই কৈছে আপুনি জ্যেষ্ঠ অভিজ্ঞ, কিন্তু বৰ্তমান যি জেনেৰেশ্যনে যিটো বিচাৰিছে সেই বিষয়ৰ ধৰণে আপুনি দিব নোৱাৰিব। মোক বিচাৰিছে নাই মই গম পাওঁ, কিন্তু তেওঁক যে বিচাৰা নাই তেওঁ গম পাইছে নাই সেইটো সুধিব। বিজু ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চৌদিশে এতিয়া লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ জোৱাৰ। এই নিৰ্বাচনী জোৱাৰৰ সময়তেই দৰং উদালগুৰি সমষ্টিৰ কংগ্ৰেছ পাৰ্টী মাধৱ ৰাজবংশীক বিজেপিৰ দামী কেণ্ডিডেট আখ্যা দিলে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই। বিধায়ক দিগন্ত কলিতাৰ মতে বিজেপিৰ কথা মতেই টিকট পালে মাধৱ ৰাজবংশীয়ে। এই বিষয়টোক লৈ নিউজ 18ৰ ভাইৰেল প্ৰশ্ন কৰা হ'ল পোনপটীয়াকৈ কংগ্ৰেছ পাৰ্টী মাধৱ ৰাজবংশীক। দিগন্ত কলিতাৰ লগত বা দিলীপ শইকীয়াৰ লগত মুখচুপতি মাৰিবলৈ নিৰ্বাচন খেলোৱা নাই। মই নিৰ্বাচন খেলিছোঁ জাতীয় কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে নিৰ্বাচনত জিকিবলৈ। তেওঁলোকে কি কয় তেওঁলোকৰ ষ্টেণ্ডাৰ্ডত কৈ থাকিব, মোৰ ষ্টেণ্ডাৰ্ডত এইবিলাক নাই। মই কংগ্ৰেছ দলৰ প্ৰাৰ্থী, কোনে তেওঁলোকক ইনফৰ্মেশ্যন দিছে তেওঁলোকক সুধিব। আৰু এইবিলাক মানুহৰ যাৰ যিটো ষ্টেণ্ডাৰ্ড কথাবিলাকো সেই ষ্টেণ্ডাৰ্ডতে কয়। গতিকে মোৰ ইয়াৰ একো ৰিয়েকশ্যন নাই, মোৰ হাঁহি উঠে এইবিলাক কথা শুনিলে। ক'ত কি প্ৰভাৱ পেলাব দিগন্ত কলিতাৰ কথাত? একো প্ৰভাৱ নাই ক'তো। ই মোৰ ব্ৰাদাৰ হয়, তাৰ উন্নতি কামনা কৰোঁ মই। দিলীপ শইকীয়াই কৈছে আপুনি জ্যেষ্ঠ অভিজ্ঞ, কিন্তু বৰ্তমান যি জেনেৰেশ্যনে যিটো বিচাৰিছে সেই বিষয়ৰ ধৰণে আপুনি দিব নোৱাৰিব। মোক বিচাৰিছে নাই মই গম পাওঁ, কিন্তু তেওঁক যে বিচাৰা নাই তেওঁ গম পাইছে নাই সেইটো সুধিব। বিজু ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।